আজি আইছো দেৰগাঁও আৰু দেৰগাঁওত এনেকুৱা এটা মন্দিৰ আজি আপোনালোকক দেখুৱাবলৈ যাম যিটো মোৰ লগৰজনে কৈছে নিজে মানে নিজে হোৱা মন্দিৰ নিজে হৈছে বোলে সেইটো নিজে মানে এনেকৈ ওলাইছে আৰু নিজে হোৱা এটা মন্দিৰ চ' মোৰ লগত আহিছে আজি ভুৱনেশ্বৰ সমীৰ আৰু শৰত তো আমি গৈ আছোঁ সেই মন্দিৰটো চাবলৈ আপোনালোককো দেখুৱাম আজি ভিডিঅ'টো বহুত মানে বহুত ইণ্টাৰেষ্টিং হ'ব আৰু ভাল হ'ব চ' যদি বন্ধুসকল আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব নাই কৰা চ' ৰিকুৱেষ্ট কৰোঁ মানে বহুত ডাঙৰ ৰিকুৱেষ্ট মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক কমেণ্ট কৰক আৰু শ্বেয়াৰ কৰি দিয়ক পূৰা একদম এনেকৈ তো গাইজ গৈ আছোঁ মন্দিৰটো দেখুৱাবলৈ এইটো চাওক আমি এনেকৈ মানে চিৰি উঠি গৈ আছোঁ এইটো চিৰি এইটো বহুত ওখ চিৰি হয় এনেকৈ তলতো আছে ঠিক আছে তলৰ পৰা উঠি আহি আছোঁ এতিয়া একদম ভাগৰ লাগি গৈছে পূৰা চ' গৈ আছোঁ আৰু প্ৰথম পৰা আপোনালোকক ভিডিঅ'টো দেখুৱাব নোৱাৰিলোঁ আমি আহিছিলোঁ ৰঙামাটি ৰঙামাটি দানৱ বা থানলৈ আহিছিলোঁ চ' তাত আমি প্ৰসাদ চখাদ আগবঢ়ালোঁ আগবঢ়াই মেলি এতিয়া দেৰগাঁও এইটো দেৰগাঁও এইটো কি না জেগা আছিলে এইটো জেগাটো একজেক্ট নামটো কি এই এইটো জেগাটোৰ নাম কি আছিলে একজেক্ট জেগা নেঘেৰটিং চৰি এইটো নেঘেৰটিং হয় নেঘেৰটিং একদম শিৱ মন্দিৰ এইটো বহুত পুৰণীয়া হয় একদম বহুত মানে পুৰণা চ' এইটো দেখুৱাবলৈ আহিলোঁ আপোনালোকক ইয়াত চব কিমান বান্দৰ আছে লাখ মানে হাজাৰ হাজাৰ বান্দৰ আছে চ' আপোনালোকক দেখুৱাই যাওঁ আপুনি চাই থাকক ভিডিঅ'টো এনজয় কৰক অসমীয়া হেল্ল' প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ কোৱা মোৰ বন্ধুসকলক হেল্ল' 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 আৰু দোস্ত মন্দিৰটো সেইটো ভিতৰলৈ যাম এতিয়া আমি ভাবিছোঁ বান্দৰকেইটাক কিবা এটা খুৱাওঁ চ' আমি বুট বা এনেকুৱা কিবা এটা লওঁ লৈ পেলাই আমি বান্দৰকেইটাক খুৱাম তাৰপিছত আমি যাম ভিতৰত এবাৰ আপোনালোকক গোটেই মন্দিৰটো দেখুৱাবলৈ চেষ্টা কৰিম এইটো নেঘেৰটিং মন্দিৰ হয় ঠিক আছে গোটেইটো অসমৰ ভিতৰত এইটো ফেমাছ এটা মন্দিৰ হয় আপোনালোকে চাই যাওক চাই যাওক এই চাওক মোৰ লগৰটোৱে এনেকৈ দিছে এনেদৰে দিছে মোৰ লগৰটোৱে আৰু দিয়ক 20 টকাৰ কিবা বিস্কুট দিয়কচোন বিস্কুট এপেকেট দিয়ক বিস্কুট দিব 20 টকাৰ দেই মোৰ ওচৰত 20 টকাই পইচা আছে এইটো 10 টকাৰ দিয়ক এইটো 10 টকাৰ দিয়ক 20 টকাৰ দিছোঁ খাতে মানে কাঢ়ি লৈ ল'লে কাঢ়িৰ পৰা লৈ ল'লে বিস্কুট দিয়ক বিস্কুট দিয়কচোন হাতত দিয়া হাতত হাতত দিম মই এইটো হাতত দিম দস্ত এইটো হাতত দিম ঠিক আছে হাতত দিম ভাই হাতত হাতত এই দে হাতত কেইটামান আৰু লাগি হাতত দিম কেইটামান দেই দিয়কচোন এইটো হাতত দিম এইটো এইটো দস্ত হাতত দিম মই আপোনালোকে চাই থাকক এইকেইটা বহুত হাতত দিম এইটো হাতত মজা বিস্কুট ঐ আমাৰ ঘৰ মানুহবোৰে এটা দেখা হাতৰ পৰা কেনেকে থপিয়াই সেইটো দেখা হাতৰ পৰা কেনেকে লয় পাগলা কৈ দিব বে ইমান স্পীডত লয় সেইটো লোৱা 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 চা খেলা কুইক লৈ যাবে লোৱা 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 আই লাভ ইউ আই লাভ ইউ মাক লৈ যাম চাবলৈ ঐ চা
আমি হয়েছো তহতরে জেনারেশন ভাই, আমি এটা তহতর নেক্সট প্রজাতি, ঠিক আছে? সো তহতক নুখুৱাইলা মোৰ বিস্কুট কেনে লগাবি দোকানৰ পৰা উলিয়াব নোৱাৰি মৰম কৰিম পণ্ডিতজি খুচ হৈ গিয়া আজি খুচ হৈ গিয়া আজি মই পেকেট দিব নাই কাকো, এটা এটাকে খুৱাম, কোনো কাজিয়া নালাগিবি, তহঁতি কোনো কাজিয়া নালাগিবি, গাঁত কেলে চুপে লাইন পাত লাইন পাত আগতে কল এক গাই লগছো দি দিছো, বাপে বাপ লাইন পাত হাতত কেন খাটি আছ, এ তুমি এটা এটাকে দিন নহয় তহঁতি, এ তহঁতি আগতে লাইন পাত ভিডিঅ' হৈছে নে চা একচাত ভিডিঅ' হৈছে এইবোৰ বেছি কৈছ তই যে একদম বেছি কৈছ, বেছি তহঁতি আগতে লাইন পাত প্ৰথমতে তহঁতি ওঠৰ নম্বৰ কোন আছিলি ঐ কোন
মুখৰপৰা নল ল'লে বান্দৰক আমি যেনেকৈ বিস্কুট খোৱালোঁ আপোনালোকে দেখিলে মানে মুখৰ পৰা সিহঁতে খাবলৈ অলপ ভয় কৰে, ঠিক আছে, মুখৰ পৰা, কাৰণ মানে সিহঁতে ভাবে চাগে আমিও কামুৰি দিম, চ' সিহঁতে মুখৰ পৰা নাখায়। চ' এনেকৈ আমি মানে বহুতখিনি বিস্কুট খোৱালোঁ, বুট খোৱালোঁ। এতিয়া এইটো চব হেৰি হয়, মন্দিৰ হয়, এইফালে এইটো মন্দিৰ হয়, মেইন মন্দিৰ, ঠিক আছে, এইটো নেঘেৰিটিং মন্দিৰ হয়। একচুৱেলি অসমৰ ভিতৰত এইটো এটা ফেমাছ মন্দিৰ হয়। চ' আপোনালোকে যদি মন কৰে আহিব পাৰে, এনেধৰণে বান্দৰক কল বুট বিস্কুট খোৱাব পাৰে। এইটো চব মানে পুৰা এৰিয়া, ঠিক আছে, মোৰ টুপি এয়া এয়া মোৰ টুপি। চ' এয়া এনেকৈ বান্দৰ আছে, এয়াই আৰু মন্দিৰটো এইটো হয়। মানে আপোনালোক এতিয়া বিশেষ মানুহ নাই ইয়াতে, ঠিক আছে। ত' আপোনালোকে মানি লওক মৰ্ণিং টাইমত যদি আহে, ঠিক আছে, মৰ্ণিং টাইমত আপোনাৰ ইয়াতে বহুতখিনি মানে মানুহ থাকে, বহুতখিনি দূৰ দূৰৰ পৰা মানুহ আহে ইয়াতে এই মন্দিৰটো চাবৰ কাৰণে। এইটো বহুত পুৰণা মন্দিৰ হয়, যেনেকৈ মানে আহোম চুকাফাৰ দিনৰ মন্দিৰ হয় এইটো এটা, আপোনালোকে চাব পাৰে। চ' এনেধৰণে ইয়াতে বহুতখিনি মানুহ থাকে, প্লাছ বান্দৰ, মানে এইটোৱে আৰু শোভা এটা। চ' আপোনালোকে চাই যাওক, আৰু দেখুৱাই আছোঁ মন্দিৰৰ ভিতৰলৈকে যাম আমি, চ' চাই যাওক। মই মাৰিবলৈ অহা নাই, বিস্কুট খোৱাবলৈ আহিছোঁ, ঠিক আছে, বিস্কুট, এইটো বিস্কুট, এইটো এনেকৈ নিদিওঁ পটককৈ মই, এইটো যে এনেকৈ দিবলৈও নাই, চবেই আহিব লাগিব, তয়ো এনেকৈ আহিব লাগিব, ৰহ এইটো চা, এইটো এইটো তই দাঁত ব্ৰাছ কৰা নাই, দাঁত ব্ৰাছ কোনে কৰিছে তাকে দিম মই, চাওঁ তোৰ দাঁত, চাওঁ দাঁত দাঁত। এটা ইণ্টাৰেষ্টিং কথা, যিহেতু আমি বিস্কুট খোৱালোঁ বুট খোৱালোঁ, ইয়াতে কি কৰিছে বান্দৰসকলে, মানুহে যেনেকৈ মানে টেপ পানীৰ টেপ খুলি পেলাই পানী খায়, চ' ইয়াতে মানে নিজে পানী খুলি পেলাই মানে খাইছে, টেপটো খুলি পেলাই পানী খাইছে। ব'লক আপোনালোকক দেখুৱাওঁ, আহক। আপোনালোকে দেখিছে এইটো পানী, আপুনি ক'ব যে এইটো মানুহে খুলিছে বা আমি খুলি দিছো, কিন্তু এইটো নহয়, এইটো বান্দৰে খুলিছে, নিজে খুলি দিছে। মই এইটো বন্ধ কৰি দিম, সিহঁতে চাব নিজে খুলি ল'ব, ঠিক আছে, এটা আছে, এইটো বান্দৰ আছে, হেৰি আছে মোৰ ওচৰত, এইটো মই বন্ধ কৰি দিছো, সিহঁতে নিজে খুলিব খাবলে, ঠিক আছে, এইটো চাওক, এইটো খুলিছে, এইটো খুলিলা, এইফালে এইটো খুলিছে, এইটো খুলিছে, এইটো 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 খুলিছে, এইটো দেখা, মই এইটো বন্ধ কৰিম, এইটো এইটো বন্ধ কৰিম মই, এই ৰহ, এইটো বিস্কুট আছে মোৰ ওচৰত, এইটো বন্ধ কৰি দিছোঁ, এইফালে খোল, এইফালে দেখা, এইটো মই বন্ধ কৰি দিছোঁ জাষ্ট, এইটো সিহঁতে খুলি ল'ব, এইটো এইটো বিস্কুট লওক, এইটো খুলিব, এইটো খোলাটো একদম এটা, এইটো খুলি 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 ইফালে এই পাতাক খুলি লৈছে, এইটো এইটো গুচলাই গুচলাই খুল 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 গুচলাই গুচলাই এইটো খুল, এইটো খুল, এইটো চাওক আপোনালোকে কেনেকৈ খুলিছে, দেখিছে, এইটো খুলি লৈছে, আকৌ মই বন্ধ কৰোঁ। আপোনালোক কাহ আছে? হাঁচি মতলব মিন্স জেগাও সেই জেগা মে কি মে জোড়া চাই রাখো জোড়া হাতছে হ্যাঁ ওকে সারা দিল্লি সে মতলব ও দিল্লি সে হ্যাঁ দিল্লি সে বিলং করতে ঠিক আছে আসামি সে বল সকতে কোই দিক্কত নেই মে ও তো আসামি সে মতলব নেই হে না সার কোন প্রবলেম ওকে এনআইডি পড়াইছি এনআইডি পড়াইছি ঠিক আছে ঠিক আছে ভাল লাগিলে ঠিক আছে থ্যাংক ইউ তো
যিজন আমি কথা পাতিলোঁ তো ইয়াৰে হয় আৰু তেওঁৰ মানে আছে সো তেওঁ দিল্লীৰ পৰা আহিছে ঠিক আছে সো ইয়াৰ পৰা মানে বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে যেনেকে মানে ফৰেনাৰ ফৰেন কান্ট্ৰিৰ পৰাও আহে তো আমি ইয়াৰে হয় তো আমাৰ ঘৰ ইয়াৰ পৰা প্ৰায় 20 কিলোমিটাৰ বাট মই ইয়াত অহা নাছিলোঁ আজি মোৰ ফাৰ্ষ্ট টাইম হয় ভাল লাগিলে যেনেকে মানে যিটো পৰিৱেশ হয় সো খুবেই ভাল লাগিলে এইটো এটা মন্দিৰ হয় ঠিক আছে এইটো মানে বহুত পুৰণি মন্দিৰ হয় যেনেকে মানে আহোম যুগৰ এটা মন্দিৰ হয় সো মন্দিৰৰ ভিতৰলৈকে অলপ সোমাই যাম আপোনালোকে চাই থাকক দেখাইছোঁ ভিডিঅ'টো মন্দিৰটো আমি দৰ্শন কৰিলোঁ যিহেতু ভিতৰ ভাগ সো আমি পূৰা এটা ৰাউণ্ড দেখাই দিম ৰাজেশ চৌধুৰী হা অঁ গোলাঘাট 1 পিচ বিস্কুট আছে কোনে খাব সেইটো পিছফালডোখৰ হয় পুৰা ভিউ চাই লওক মানে পুৰা বেক চাইড হয় ঠিক আছে আৰু এইফালে চাওক এইফালে এইটো বেক চাইড পুৰা হয় মানে এইফালে পুৰা চাহ বাগান আছে অসমৰ বিখ্যাত মানে গোটেই অল অভাৰ ইণ্ডিয়াৰ মানে মানে চবতকৈ বেছি প্ৰডাকশ্যন যিহেতু অসমতে চব পুৰা মানে চাৰিওফালে চাহ গছ আছে আৰু ছাইডত আছে যিটো 37 NH NH 37 আৰু নতুনকৈ যিটো জনাজাত 715 715 আৰু তাৰ ছাইডতে আছে নেগেৰিটিং মন্দিৰ যিহেতু আপোনাৰ যোৰহাটৰ পৰা প্ৰায় 15 কিলোমিটাৰ ছামথিং হয় আৰু আপোনাৰ বাদুলিপাৰ দেৰগাঁৱৰ পৰা হয় দেৰগাঁৱৰ পৰা কিমান হয় 5 কিলোমিটাৰ আৰু বাদুলিপাৰাৰ পৰা হয় 10 কিলোমিটাৰ এইটো নেগেৰিটিং মন্দিৰ আৰু গাইজ এইটো যিটো নেঘেৰিটিং মন্দিৰ হয় ইয়াতে আপোনাৰ যিটো মানে শিৱৰাত্ৰি হয় তো শিৱৰাত্ৰিত ইয়াত মানে বহুতখিনি ভিৰ ভাৰ থাকে বহুতখিনি মানুহ আহে বহুত দূৰৰ দূৰৰ পৰা মানুহ আহে ডিষ্ট্ৰিক্টৰ বাহিৰৰ পৰা বহুতখিনি মানুহ আহে মানুহ আহি পেলাই ইয়াতে পূজা কৰে মানে বহুতখিনি ভিৰ হয় আপুনি এটা মানে এটা মানে বেলেগ এটা ভিউ দেখিবলৈ পোৱা যায় সেই সময়ত বহুতখিনি দোকান বজাৰৰ পৰা লৈ পেলাই বহুতখিনি মানুহ হয় মানে ভাল লাগে এটা আপোনালোক আহিব মানে ভাল প্লেচ হয় শিৱ মন্দিৰ হয় বহুত পুৰণা শিৱ মন্দিৰ হয় মানে ভাল লাগিব আপোনালোক আহি মোৰ বাবে মোৰ চেনেলটো যদি আপোনালোকে চাই আছে প্ৰথমবাৰৰ বাবে সো মোৰ এটা ৰিকুৱেষ্ট আপোনালোক ৰাজেশ চৌধুৰী নামৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক লাইক কৰক কমেণ্ট কৰক আৰু এই যিটো নটিফিকেশ্যন বেল আইকনটো হয় সেইটো প্ৰেছ কৰিব যাতে মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰোঁ মোৰ চেনেলত আপোনালোকৰ মোবাইলতো এই নটিফিকেশ্যন এটা আহি যায় যাতে মই নতুন ভিডিঅ' আপলোড কৰিলোঁ সো ইয়াকে কৈ গাইজ আজিৰ ভিডিঅ'টো খতম কৰিলোঁ থেংক ইউ গাইজ